ব্লগ আজি মই আপোনালোকক ভিডিওটো এনেই আজি কন্টেন্টটো নাই এইটো আহক কথা পাতোঁ বুলি কিনে মই ভিডিও এটা বনালোঁ যিবিলাকৰ ঠাইত বিহু আছে তাহাঁতক সকলোকে মই হেপি ভোগালী বিহুৰ শুভেচ্ছা যাচিলোঁ আৰু মোৰ আজিৰ ভিডিঅ'টো হ'ল এনেকুৱাই আমাৰ ইয়াতো যিহেতু আমাৰ ঠাইত বিহুটো নাই খালি পূজা পাতল বা মেলা চেলা এইবিলাকেই আছে বিহুটো নাই কিন্তু কিবা চুবুৰীয়া গাঁৱত এইবিলাক যিবিলাকত অসম পৰে তাহাঁতৰ তাত বিহু আছে এটা আছে কিবা 22 বহাগত আৰু দুটামান আছে 22 বহাগত অলপমান দূৰত হয় এটা আছে ক'ব গ'লে 10 কিলোমিটাৰমান দূৰত আছে আৰু এটা ক'লে ক'ব গ'লে 30 কিলোমিটাৰমান দূৰত আমাৰ যিহেতু আমাৰ গাঁৱত বা আমাৰ অঞ্চলত নাই সেয়ে যিবিলাকৰ গাঁৱত বিহু আছে তাহাঁতৰতো বহুত আনন্দ বা ফূৰ্তি আপোনালোকৰ পিনেতো বিহু আছে কণ্টেনো আছে ক'ব গ'লে আৰু বহুত ৰং ধেমালি আৰু বিহু নাচটো অসমৰ যিহেতু বহুত ভাল সেয়ে আমাৰ ৰাভাবিলাক ক'লে আমাৰ যি কি ক'ম আৰু মেঘালয়ত ইমানখিনি বিহু নহয় সেয়ে যিবিলাকৰ ঠাইত বিহু আছে সেইবিলাকক বহুত বহুত শুভেচ্ছা বহাগ বিহুৰ কাৰণে আৰু অলপমান আজি ভিডিঅ' কৰি দেখুৱাম আপোনালোকক আমাৰ যিহেতু নাই এনেই কথা ক'ম বুলি মই ভিডিঅ' বনাইছোঁ বেয়া নাপাব আৰু ভিডিঅ'টো চাব বাই ইয়েহে কি ক'ম আৰু এনেহেন বতৰত নাচো লাগি থাকে সিয়ে ভিডিঅ' এটা কণ্টেণ্ট বিচাৰি যিহেতু কণ্টেণ্টটো পোৱা নাই সিয়ে আৰু ক'ব গ'লে এইটো বছৰত এনেকুৱা এডভান্সকৈ বৰষুণ দি আছে এডভান্স ইমান বৰষুণ যে এইটো মাহতে ইমান বৰষুণ য'ত বিহু ফাংচন মই বাতৰিত দেখা পাইছোঁ ইমান কি কয় সেইটো পেণ্ডেল চেণ্ডেল ভাঙি যোৱা তো কি ক'ম আৰু বৰষুণ আৰু বতৰত এইটোতো কিবা নাই তো চাই থাকিব অলপমান কি কৰিব আৰু উপায় নাই আজি কণ্টেণ্ট বিচাৰি পোৱা নাই সিয়ে এইবিলাকে ভিডিঅ' কৰি আছোঁ আৰু কি কয় ৰাইজ আপোনালোকে যদি মোৰ ভিডিঅ' চাই কিনে অলপমান কিঞ্চিত মানুহ যদি ভাল পায় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব নকৰিলে আমি কেনেকৈ চলিব পাৰিম ইমান দূৰত দূৰত যাই কিনে ভিডিঅ' কৰোঁ তথাপি আপোনালোকে ছাবস্ক্ৰাইব নকৰে অলপমান ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আৰু শ্বেয়াৰ কৰিব লাইক শ্বেয়াৰ নকৰিলেও ছাবস্ক্ৰাইবখন কৰি দিব এনে ভিডিঅ'টো চাই কিনে কি হ'ব ছাবস্ক্ৰাইবৰ এটা লাল বটনত এইটো দবাই দিলে হৈ যায় তো ৰাইজ কৰিব আৰু যিয়ে নহওক ছাবস্ক্ৰাইবটো কৰিব লাগে কাৰণ আমাৰ ভিডিঅ' এখন দিওঁতে বহুত কষ্ট হয় আজি বৰ কণ্টেণ্টটো নাই সেয়ে এনেকুৱা ভিডিঅ' কৰি আছোঁ আগলৈ আহি আছে বিহুৰ ভিডিঅ' চাগে পাব পাৰে আপোনালোকে সেয়ে ছাবস্ক্ৰাইবটো কৰিব কাৰণ আমিও বহুত দূৰত দূৰত গৈ কিনে আপোনালোকক অলপমান দেখুৱাবৰ কাৰণে ভিডিঅ' কৰোঁ শিৱপুৰী কাপোৰ শিৱপুৰী কাপোৰ ফুলৰ একদম বাগিচা বাৰশ ক'লে মোক লাজেই লাগে ইমান ধুনীয়া কাপোৰ কমেও 1500 সুধিব লাগিছিল বাপৰে 20 পাটি বোলে কাপোৰ লাইফত দেখা পালো দেই মই আজিহে 20 পাটি চাওক ৰাইজ আপোনালোকে 20 পাটি কাপোৰৰ ফটো ভিডিঅ' চাব হা আজি এনে কণ্টেণ্ট বিচাৰি পোৱা নাছিলে কিন্তু তথাপিও কাপোৰ কেইটামান দেখা পালো এইটো চাওক ফুলটো চাওক না কি ডাঙৰ ডাঙৰ ফুল আৰু এইবিলাক চাওক ব্লাউজ বিহুৰ কাৰণে ব্লাউজৰ বাগান এইটো
আর এই খোদা বাংলা কি কয় এই ও রিফান্ড ডুকরি বলে এই সব রাভা বিলা করে এই আর এই সব বাপ রে বাপ এই কাপড় দোকানি হয় এই আর এই সব কি ফুলর ফুলর সেনা কি আছে রে এইটু আর এই কাপড় বিক্রি করা মানুষ এইটু আপনার যতে ইয়াক দেখা পায় তাতে ইয়ার বেগ এটা থাকিব ইয়ার পুরা রাভা বিলাকর কাপড় আর ব্লাউজ গোটেই পুরা এইটু সব আজির ভিডিওটো ইমানতে শেষ করিল। যদি ভিডিওটো ভাল পায় তেনেহলে লাইক কমেন্ট শেয়ার করিব আৰু শেষত কলটো খাই কেনে ভিডিওটো আজি ইয়াতে শেষ করলো। বাই। আৰু ভিডিওটো চাই কেনে যদি ভাল পায় প্লিজ লাইক কমেন্ট এণ্ড শেয়ার করিব। শেয়ার নকৰালেও এইটো সাবস্ক্রাইবটো করিব। হ্যাঁ ফ্রেন্ড সাবস্ক্রাইবটো করিব দেই। বাই। এণ্ড লাষ্টত প্ৰথমে কৈ দিম হেপি ভোগালী বিহু গোটেইবিলাকক।